গুড ইভিনিং বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ আশা কৰিছোঁ আপোনালোকৰ খবৰ নিশ্চয় ভাল আৰু আজি বহুত দিনৰ মাজত এটা ভিডিঅ' লৈ আহিলোঁ আৰু ভিডিঅ'টো মানে জুবিন ক্ষেত্ৰ আমি জুবিন দাৰ ক্ষেত্ৰত গৈছিলোঁ আৰু তাকে আপোনালোকৰ মাজত অকণমান শ্বেয়াৰ কৰিম প্লিজ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব তেনেহ'লে ক'লোঁ অলপো কলম দৌকে ভিডিঅ'টো মাজে লগাওঁ ইয়াই হৈছে জুবিন দাৰ সমাধিক্ষেত্ৰ আৰু আমি এতিয়া গাড়ীৰ পৰা নামিলোঁ নামি এতিয়া আমি জুবিন দিন আপোনালোকে দেখিয়ে যেনিবা ভাল লাগিছে যে জুবিন গাৰ মাজত নাই বহুত বেছি দুখ লগা এটা মানে মুহূৰ্ত এতিয়া এঘাৰটামান বাজিছে দিনৰ ভাগত মানুহৰ সমাগমটো অলপ কম হয় কিন্তু ৰাতি হোৱাৰ লগে লগে ইয়াতে জনসমূদ্ৰত পৰিণত হৈ যায় বহুত বেছি দুখ লাগিছে আপোনালোককনো কি ক'ম আমিও আহি ইয়াতে চাকি দিলোঁ দি ভাবিলোঁ আপোনালোকৰ মাজত হৈছে জুবিন দা সমাধি ক্ষেত্ৰ জুবিন দা য'তেই আছে শান্তিৰে থাকক তাকে কামনা কৰিম যিহেতু তেখেত ক্ৰাইকভাৱে আমাৰ ওচৰত নাই কিন্তু আমাৰ সকলোৰে অন্তৰত আমাৰ হিয়াৰ মঠ জুবিন দা সকলোৰে অন্তৰত আছে সকলোৰে অন্তৰত থাকিব চিৰদিনেই যেতিয়ালৈকে অসম জীয়াই আছে তেতিয়ালৈকে জুবিনদাৰ জীয়াই থাকিব আমাৰ মাজত সকলোৰে মাজত যেন স্বৰ্গত আহিছোঁ এনেকুৱা অনুভৱ হয় আৰু এটা বিশেষ কথা ইয়াতে পাঁচটা পাৰ আছে সেই পাৰ পাঁচটা কেতিয়াও কোনো কাৰণতে আঁতৰিয়ে নাযায় সেই জুবিনদাৰ যিটো সমাধিস্থল আছে তাৰে ভিতৰতে সোমাই থাকে কেতিয়াও ওলাই নাযায় জুবিনদাৰ সমাধিস্থলত এতিয়া দিহা নামৰ দিহানামৰ সুত বৈ থাকে প্ৰত্যেক মুহূৰ্ততে নামতীসকলে দিহানাম ধৰি থাকে জুবিনদাই আমাক এটা সময়ত সুখত দুখত গান শুনাই শুনাই তেওঁ আমাৰ মাজৰ পৰা শৰীৰে নাইকিয়া আঁতৰি গ'ল কিন্তু এতিয়া সকলো সমাজৰ মানুহে সকলোৱে আহি দিহান পৰিৱেশন কৰে ইয়াতে জিকি জাৰি সকলো ধৰণৰ গান মানে ইয়াতে হৈ থাকে বহুত বেছি দুখ লাগে কি ক'ম আপোনালোকক এনেকুৱা ধৰণৰ এটা ভিডিঅ' বনাবলৈ মানে মুখখন দেখা আপোনালোকক মোৰ ভিডিঅ' বনাব পৰা নাই ইমান বেছি দুখত আছিলোঁ ইমান বেছি দুখ লাগিছে আপোনালোকক ক'ব নোৱাৰোঁ জাষ্ট মানে যিখিনি বেক কেমেৰা দি আপোনালোকক দেখাব পাৰিছোঁ এইখিনিয়ে আপোনালোকক যিমানখিনি পাৰোঁ মই আপোনালোকক দেখাম চাওক আপোনালোকে আজিৰ দিনত কিমান ৰ'দ এই ৰ'দকো নেওচি সকলোবোৰ অনুৰাগী জুবিনদাৰ অনুৰাগী আলে আহিছে আৰু বহুত দিনৰ পৰা ভাবি আছিলোঁ জুবিনদাৰ সমাধিৰ ক্ষেত্ৰত আহোঁ কিন্তু আহিব পৰা নাছিলোঁ আজিহে মনটো ভাল লাগিছে যেতিয়ানৰ পৰা জুবিনদাৰ এই ঘটনাটো শুনিলোঁ তেতিয়াৰ পৰা ভালকৈ শুব পৰা নাই ভালকৈ খাব পৰা নাই আপোনালোকক কেনেকৈ বুজাম মই নাজানো আমি এতিয়া অসমবাসীয়ে এটাই বিচাৰোঁ জুবিনদাৰ কেনেকৈ এইটো ঘটনা হ'ব পাৰিলে কেনেকৈ তেওঁৰ এনেকুৱা হ'ল সেইটো আমাক অতি সোনকালে যাতে চৰকাৰে আমাক মানে সকলো অসমবাসীৰ মাজত আমাৰ অনুৰাগীসকলৰ মাজত যাতে যাতে অতি সোনকালে তাৰ ঘটনাটোৰ মূল কেনেকৈ হ'ল কি কাৰণত এনেকুৱা হ'ল সেইখিনি সম্পূৰ্ণ যাতে জানিব পায় তাকে আমি আগ্ৰহেৰে ৰৈ আছোঁ অতি সোনকালে যাতে আমাক সেইখিনি ন্যায় দিয়ে অসমবাসীক এতিয়া জুবিন দা জুবিন ক্ষেত্ৰৰ পৰা আমি আহিলোঁ আহি ইয়াতে বহু বছৰ আগতে জুবিন দাই যিটো পাথৰত মানে জিৰণি লৈছিলে সন্তেহ সেই পাথৰটো দেখাবৰ কাৰণে আহিছোঁ চাবৰ কাৰণে আহিছোঁ আপোনালোককো দেখাম আৰু আমি এই দূৰৰ পৰাই দেখিছোঁ বহুত মানুহ তাৰ পৰা মানে চাই চাই আহি আছে আমিও মানুহক সুধি সুধি আহি গ'লোঁ আহি এই পাই গৈছোঁ এইখিনিতে জুবিন দাই আজি বহু বছৰৰ আগত এটা শিলত জিৰণি লৈছিলে কিছু মুহূৰ্ত কিছু সময় এতিয়া গামোচাই ধুনীয়াকৈ তেওঁলোকে ৰাখিছে ইয়াতে বহুত ধুনীয়াকৈ ৰাখিছে আৰু এইখিনিয়ে আছিলে আপোনালোকৰ মাজতো দেখালোঁ আৰু আমিও চাই